নমস্কাৰ, আজি মই বনমাস গুৰু। আজি মই শুই থকা অৱস্থাতে এজন বিশিষ্ট মানুহ আহি মোক খোৱা পাতিৰ পৰা উঠাই নি তেখেতৰ ইণ্টাৰভিউ ল'বলৈ বাধ্য কৰায়। বিশ্বাস নাই হোৱা যদি চব মই হাফ পেণ্ট পিন্ধি আছো। মই ক'ব বিচাৰিছোঁ যে এইটো কোনো স্ক্ৰিপ্ট লিখা ফানি ভিডিঅ' নহয়, গতিকে তেওঁ আপোনালোকে ছিৰিয়াছলি নল'ব। তো বোলক শ্বেডু কেটে নেকি গুৰুজী, কপি কৰিছ তিনিটা ডিছলাইক। তো কেছে আপলোক টেৰিমিনতে কৈছ চাৰিটা ডিছলাইক। তো বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। ইম্প্ৰুভ বৰ কৰিব চাৰিটা ডিছলাইক। কেবিক কৰিছ নকল? কোন কেবি? আমাৰ স্কিনত চা। অ, তেনে বোলক ৰাইট ভিডিঅ'টো বাৰু যি হওক, আপোনাৰ পৰিচয়টো দিয়কচোন। পৰিচয়নো কি দিম, মই নিজৰ তাৰিফ কেনেকৈ নিজে কৰিম বাৰু, আপুনিয়ে কওকচোন। আচলতে মোক মানুহে ছাত্ৰ ছাত্ৰীসকলৰ মাচিহা বুলি কয়। মাচিহা? বাৰু মহোদয়, আপুনি যে সেই উপাধিটো পালে আপোনাক কোনে দিলে? কপি কৰিব আহিছ এনেকৈ যদি মাৰি থাকে গাল ওলমি যাব লাগে। কপি কেলে কৰা তই? মই কপি নকৰাকৈ থাকিব নোৱাৰো। কপি কৰিব আহিছোঁ। বাৰু মহোদয়, আপোনাৰ উপাধিটোৰ বিষয়ে জনাব। উপাধিটো ন? আৰে উপাধিটোৰ কথা কিনো ক'ম আৰু। আচলতে যেতিয়া মই আমেৰিকালৈ গৈছিলোঁ, তেতিয়া আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে মোক কে আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে দিছিল আপোনাক উপাধিটো? নহয় নহয়, আপুনি গোটেই কথাটো শুনি লওকচোন। আচলতে আমেৰিকাৰ ৰাষ্ট্ৰপতি য'ত থাকে, মানে হোৱাইট হাউচ, হোৱাইট হাউচৰ ফ্ৰণ্টতে এখন ফুচকা দোকান আছে। আপুনি সেই দোকানখনৰ ফুচকা খাইছে, তাৰপাছত আপুনি মোক ক'ব। ফুচকা? আরে কি সুধি আছো, কি কৈ আছে আপুনি? উপাধিটোৰ বিষয়ে কওক। সৰি সৰি সৰি, আচলতে মই যেতিয়া জাপান গৈছিলোঁ, জাপানৰ ৰাষ্ট্ৰপতিয়ে মোক জাপানৰ ৰাষ্ট্ৰপতিয়ে দিছিল আপোনাক? এ নহয়, আপুনি ভালকে কথাবিলাক শুনিলো লৈ কেলে বাৰু। আচলতে মই যেতিয়া জাপান গৈছিলোঁ, জাপানৰ ৰাষ্ট্ৰপতিয়ে মোক এটা আইচক্ৰীম খুৱাইছিলে। কি কম মই হে আপোনাক আইচক্ৰীমটোৰ কথা, কি টেষ্টি মানে। কুচবি কবি কৰিব আহিছ আপোনাৰ উপাধিটোৰ বিষয়ে কওক, যিটো সুধিছো সেইটো কওক। কৈছো মই উপাধিটোৰ কথাই কৈছো বাৰু। আচলতে এইবোৰ কথা যদি মই এতিয়াই কৈ নলওঁ, মানুহেচোন গমেই নাপাব মই আমেৰিকা আৰু জাপান গৈছো বুলি। আচলতে আমেৰিকা জাপানৰ পৰা মই যেতিয়া ঘূৰি আহি অসম পাৰ হৈ, তেতিয়াই মোক অসমৰ মুখ্যমন্ত্ৰীয়ে হ'ব হ'ব মই গম পাই গলো, আপুনি নকলে হ'ব, আপোনাক এখেতে দিছে। বাইটোক চুমা এটা দি দিছো। যাকে তাকে চুমা দিয়াটো বৰ এটা ভাল কথা নহয়, কিন্তু লম্পট পুৰুষৰ লক্ষণ এইটো। বাইদেউহে দিব পাৰি, একো নাই। মামাক কপি কৰিব আহিছ? ভিডিঅ'তকৈ মামা ডাঙৰ নহয়। এইটো ক'ব বা কপি কৰিছ, মই গম পাইছো না। আপোনাৰ উপাধিটোৰ বিষয়ে কওকচোন। উপাধিটোৱে কৈছো উপাধিটোৰ কথা কিনো ক'ম। আচলতে উপাধিটো মই নিজেই লৈ ল'লো। ভালেই হৈছে উপাধিটো যে আপুনি নিজেই লৈ ল'লে। থেংক ইউ থেংক ইউ থেংক ইউ। ভালেই কৰিলে নিজেই লৈ ল'লে, কাৰণ বেলেগে দিয়া সিহঁতে কুকুৰ মেকুৰী গাধৰ বাঢ়িলে বেলেগ উপাধি নাপায়। এইটোতো চেভেজ দি দিলো বে, কেচ নাই। অলপ কপি কৰিব আহিছ এতিয়া তোমাৰ গালতে চেভেজটো পৰি গ'ল, কেনেকুৱা লাগিলে? এইবোৰ আমাৰ পাৰ্চনেল কথা, আমি মেনেজ কৰি ল'ম, আপুনি চিন্তা কৰিব নালাগে। বাৰু মহোদয়, আমি অনুষ্ঠানটো আগবঢ়াই লৈ যাওঁ। ছাত্ৰ ছাত্ৰী মচিহা হিচাপে আপোনাক এটা কথা সুধোঁ, এই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই বছৰটো কেনেকুৱা, আপোনাৰ মতটো আগবঢ়াবচোন। হয় হয়, আপুনি বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন এটা এইখিনিতে সুধি পেলালে। মই এজ এ ছাত্ৰ ছাত্ৰীসকলৰ মাচিয়া হিচাপে এটা কথা ক'ব বিচাৰিম। এই বছৰটো ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা ঐতিহাসিক বছৰ হয়, আৰু ছাত্ৰ ছাত্ৰীসকলৰ জীৱনত এই বছৰটো সোণালী আখৰে লিখা যাব। কিয়নো এই বছৰটোতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইচ এছ এল চি আৰু হাই ছেকেণ্ডেৰী যোনটো পৰীক্ষা, সেইটো বাতিল কৰা হৈছে। আৰু এই বছৰটোতে আপোনাক কৈ থওঁ যে পাবজি নামৰ গেমটো পুনৰ ৰূপত ঘূৰি আহিছে ছাত্ৰ ছাত্ৰীসকলৰ জীৱনলৈ। সেইকাৰণে এইটো এটা ঐতিহাসিক বছৰ বুলি মই ক'ব খুজিম। আচ্ছাতো মহোদয়, পৰীক্ষাৰ কথা ওলালে যেতিয়া আপোনাক এটা প্ৰশ্ন সুধিয়ে পেলাওঁ, পৰীক্ষা সম্পৰ্কে আপোনাৰ মতামত বা ধাৰণাটো কি? হয় হয়, পৰীক্ষাৰ কথা সোধাৰ কাৰণে মই এটা কথা কৈলোঁ আপোনাক। মই আচলতে হেনৰি ফিচেল নামৰ ব্যক্তিজনৰ ঘোৰ বিৰোধী। কিন্তু হেনৰি ফিচেল? আচ্ছাতো মহোদয়, হেনৰি ফিচেল কোন হয় আৰু আপুনি যে বিৰোধিতা কৰিছে, তেখেত কোনটো সমষ্টিৰ বিধায়ক? হেনৰি ফিচেল আৰু বিধায়ক? আৰে তেখেত বিধায়ক নহয়, তেখেততো লাডেনতকৈও খাতেনা। লাডেনতকৈও খাতেনা? আচলতে মহোদয়, হেনৰি ফিচেল ডাঙৰীয়া কোন হয়? হেনৰি ফিচেল সেইজনেই ব্যক্তি হয় যোনজনে এক্সাম নামৰ আপদীয়া বস্তুটো আৱিষ্কাৰ কৰি পেলাইছিলে। আজি যদি এক্সাম নাথাকিলে হয়, আমাৰ ছাত্ৰ ছাত্ৰীসকলক ৰিজাল্টৰ নামত ভেদাভেদ কৰিব পৰা নগ'ল হয়। অঁ, আপুনি ঠিকেই কৈছে, আজি যদি এক্সাম নাথাকিলে হয়, আজি কিজানি ময়ো এষ্ট্ৰনট হ'লো হয়। কি হবি তই? মানে দালাল হ'লো, এখন দালাল। অঁ ঠিক কৈছা, দালাল দালাল হ'ব পাৰিবা তুমি, ঠিকেই কৈছা।
এক মিনিট এইটো আমার পার্সোনেল ম্যাটার বাৰু মহোদয় আপুনি যে হেনরি ফিচেলক বিৰোধিতা কৰিছে মোৰ মতে আপুনি পৰীক্ষা যোনটো সিস্টেম সেইটো বিৰোধিতা কৰিছে নহয়নে হয় হয় আপুনি একদম ঠিক ধৰিছে কিন্তু আপুনি ঠিকে কৈছে মই একদম জেগাতে ধৰো জেগা মানে কথাটো গুৰি ধৰো ভয় খাব নালাগে কথাটো গুৰি ধৰো মই বুজি পাইছো ভয় খাব নালাগে আচ্ছা তো মহোদয় আপুনি যে পৰীক্ষাটো বিৰোধ কৰো বুলি যে কলে কিয় হয় হয় এইখিনিতে আপোনাক মই এটা কথা জনাই থওঁ যে মই আচলতে পৰীক্ষা আৰু জাতিভেদ প্ৰথাৰ দুয়োটাই ঘোৰ বিৰোধিতা কৰোঁ পৰীক্ষা আৰু জাতিভেদ প্ৰথা মানে কি ভালকৈ বুজাই কওকচোন চক এজ এ ছাত্ৰ ছাত্ৰীৰ মাচিহা মই এটা কথা ক'ব বিচাৰোঁ পৰীক্ষাৰ নামত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত যোনটো ৰাইট টু ইকুৱেলিটি আছে এইটো সম্পূৰ্ণৰূপে ভায়লেট কৰা হৈছে চক এতিয়া ফাৰ্ষ্ট ডিভিজন দিলে সকলোকে ফাৰ্ষ্ট ডিভিজন দি দিব লাগে ছেকেণ্ড ডিভিজন হ'লে সকলোকে ছেকেণ্ড ডিভিজন দি দিব লাগে কিন্তু সেইটো কৰা হোৱা নাই ইয়াত সম্পূৰ্ণৰূপে উলংঘন কৰা হৈছে সম অধিকাৰৰ যোনটো কথা আছে এইটো সম্পূৰ্ণৰূপে উলংঘন কৰা হৈছে এইটো আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ঘোৰ অন্যায় বুলি মই দাবী কৰোঁ হয় মহোদয় আপুনি একদম ঠিক কৈছে সম অধিকাৰ সকলোকে দিব লাগে কি আকৌ কাৰোবাৰ ফাৰ্ষ্ট ডিভিজন কাৰোবাৰ ছেকেণ্ড ডিভিজন কাৰোবাৰ লেপটপ দিছে কাৰোবাৰ স্কুটি দিছে দিলে সকলোকে দিব লাগে আৰু নিদিলে কাকো দিব নালাগে মই ইয়াত ঘোৰ বিৰোধিতা কৰিছোঁ কাৰণ ইয়াৰ ৰাইট টু ইকুৱেলিটি ভায়লেণ্ট হৈছে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত অন্যায় হৈছে হয় হয় আপুনি ঠিকে কৈছে একজেক্টলি আচ্ছাটো মহোদয় সেই একজামৰ কথা বাদ দিছোঁ আপুনি যে কৈছে পাবজি গেমটো পুনৰবাৰ উভতি আহিছে সেই সংক্ৰান্তত আপুনি কি বুলি ক'ব হয় হয় পাবজি যে আমি ঘূৰাই পাইছোঁ এইটো আচলতে আমাৰ কাৰণে এটা খুব ভাল খবৰ আৰু এইটো যে আমি ঘূৰাই পাইছোঁ এনেই ঘূৰাই পোৱা নাই ইয়াত বহুতো ত্যাগ আৰু বলিদানৰ বিনিময়ত এইটো আমি ঘূৰাই পাইছোঁ এইটো মই ক'বই লাগিব বিশেষকৈ পাঞ্জাৱৰ আমাৰ পাৰাজ সিঙৰ কথা মই ক'ব লাগিব তেখেতৰ বহুতো ত্যাগ আৰু বলিদান আছে পাবজিৰ ক্ষেত্ৰত আৰু মই তেখেতক ইয়াৰ পৰা এটা প্ৰণাম জনাব খোজোঁ আচ্ছাটো মহোদয় পাবজি গেমটো যে নতুন ৰূপত উভতি আহিছে আমাৰ মাজলৈ এই সংক্ৰান্তত আপোনাৰ পৰিকল্পনা কি হয় পাবজিৰ ওপৰত আমাৰ বহুতো নতুন পৰিকল্পনা আছে অতি সোনকালে আপোনালোকে এটা ষ্ট্ৰীম চেনেল দেখিব পাব অসমীয়াত আৰু তাত কমেণ্ট্ৰিও হ'ব কিন্তু অসমীয়াত আৰু ফুল এণ্টাৰটেইনিং আৰু মোৰ লগত থাকিব বদমাচ গুৰু আচ্ছাটো মহোদয় আপুনি যে পাবজিটো ষ্ট্ৰীম কৰিম বুলি ক'লে ষ্ট্ৰীমটো চবেই কৰে এতিয়া আপোনাৰ চেনেলত আমি নতুনত্ব কি দেখা পাম হয় হয় আপুনি ভাল প্ৰশ্ন সুধিছে নতুনত্ব বহুতো দেখা পাব কাৰণ আমাৰ যোনটো কমেণ্ট্ৰি হ'ব এইটো অসমীয়াত হ'ব আৰু অত্যন্ত এণ্টাৰটেইনিং হ'ব আৰু ছেকেণ্ডলি আমাৰ যোনবোৰ প্লেয়াৰ আছে এইবোৰ দুৰ্দান্ত সাহসী প্লেয়াৰ হয় মই কৈ দিলোঁ আপোনাক আৰু আমি বাছি বাছিহে আনিছোঁ এই প্লেয়াৰসকলক আৰু তেওঁলোকে আগ্ৰহ হয় খেলিব একদম ৰণৰ আগত থাকিব কেতিয়াও ফাইট কৰিবলৈ ভয় নকৰে আৰু গুলি খালেও সদায় বুকুতে খাব পিঠিত কেতিয়াও নাখায় আৰু তেওঁলোকৰ যদি বন্ধুকো নাথাকে তেতিয়াও কিন্তু ফাইট কৰিবলৈ সিহঁতৰ সাহস থাকিব কাৰণ তেওঁলোক বীৰ পুৰুষ হয় ঠিক আছে মহোদয় আপুনি যে ক'লে বীৰ পুৰুষৰ দৰে বুকুত গুলি খাম কিন্তু এনেকে গুলি খাই থাকিলে এইটো আপোনালোক মৰি যাব চিকেন ডিনাৰ নাপাবই চিকেন ডিনাৰ নালাগে চিকেন ডিনাৰ আমি মটন খাম চিকেন খাই ভালো নাপাওঁ আৰু মটনত শক্তিটো বহুত বেছি থাকে ঠিক আছে মানিছোঁ আপুনি চিকেন বেয়া পায় আপুনি মটন ভাল পায় কিন্তু খেলটো জিকিবৰ কাৰণেতো কেতিয়াবাতো আপুনি পলাব লাগিব আৰে বন্ধু মই তোমাক এটা কথা কৈ থওঁ আমি পলায়নবাদী মনোভাৱৰ মানুহ নহয় আৰু আমাৰ হাতত যদি বন্ধুকো নাথাকে তেতিয়াও আমি ফাইট কৰিবলৈ আগবাঢ়ি যাম কাৰণ আমি বীৰ পুৰুষ এনেকে বন্ধু নোলোৱাকে যুদ্ধকেতো নামি যোৱাটো বীৰ পুৰুষৰ লক্ষণ নহয় নহয় এইটো মূৰ্খামিৰ লক্ষণ হয় কি ধৰণৰ প্লেয়াৰ আপোনালোক আমি এনেকুৱা ধৰণৰ প্লেয়াৰ যি ধৰণৰ প্লেয়াৰৰ মাজত বীৰ পুৰুষৰ জন্ম হয় ঠিক আছে মানিছো আপোনালোকৰ তাতে বীৰ পুৰুষৰ জন্ম হয় কিন্তু সেই বীৰ পুৰুষসকলৰতো এটা নাম আছে একো একোটা নাম আছে নামটো কি বুলি কয় সেই প্লেয়াৰসকলক চাওক আমি বীৰ পুৰুষ হয় দুৰ্দান্ত সাহস আছে আমাৰ আমি ফাইট কৰিবলৈ কেতিয়াও ভয় নকৰোঁ কিন্তু তথাপিও কিন্তু সমাজে আমাক নব্ৰা বুলি কয় নিকেল ভাৰে পেলি ফুল চেট মে নিকেল কৰি জৰুৰত নে হিন্দুস্তান কোতে দুস্তনি ভাৰা কপি কৰিব আহিছ আপে কপি নকৰিলো কপি কৰিছো বুলি কমেণ্টত আহি থাকে সেইকাৰণে কৰিছো সেইকাৰণে কৰিবি নি তই এতিয়া কৈ কাৰ কাৰ কপি কৰিছো আৰু এটা যদি থাকি যায় তোকো কৰিলি যে তই যায় তই মানে ঠিক নহবি কেতিয়াও ৰাইজক দম দিব ৰাইজ আজি আমাৰ অনুষ্ঠানটো ইমানতে সামৰণি মাৰিব লাগিব ধন্যবাদ নমস্কাৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু এই ভিডিঅ'টো কেৱল মনোৰঞ্জনৰ বাবে বনোৱা হৈছে মনোৰঞ্জন মোৰ ফেলেচত ইমান ধুনীয়া ধুনীয়া চলি আছে মই তাৰ কাৰণে বনাইছো তই বনাইছে মনোৰঞ্জন মনোৰঞ্জন মানে এণ্টাৰটেইনমেণ্ট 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 কুকুৰটো আবে চুপ থাক না তই দে কেৰি বেগ কেৰি মিনাতি আবে কেৰি অন কেৰি অন
আর ভিডিওটো চাই যদি ভাল লাগিলে লাইক করব কমেন্ট করব আর ভিডিওটো শেয়ার করব আর আমার ডেসক্রিপশনত আর একটা চ্যানেলের লিংক দিয়া আছে তাত গৈ ভিডিও খিনি চাব চেক আউট করব আর সেই চ্যানেলটো সাবস্ক্রাইব করে লব আর তাতো ভিডিও খিনি কমেন্ট করব লাইক করব আর মনোরঞ্জনের বনোয়া হয়েছে গাছ পাতি যেটি আলটু ফালটু কমেন্ট করে নাথাকি দিল আমার কি আমার একু আহে না যায় আর একটা কথা কই দিছো কপি বলে কই নিদিব এটা ভিডিওত এটা ভিডিও কেবাটা ভিডিও এনে এনে কপি কপি কই আছে বেয়া লাগে এনে এনে কইলে আমি কপি কইছো জানা কত কপি কপি আমি নকরন হয় এটা ভিডিওটো নাই করা এটা ভিডিওটো নাই হয় তো নয়